এতিয়া কৃষ্ণ কোন কৃষ্ণ শব্দৰ অৰ্থ উদ্যোগত দিছে মহা মহাভাৰতৰ কৃষি ভূ বাচক শব্দ ম নিবৃত্তি বাচক দ্বয়ুৰেকাত পৰম ব্ৰহ্ম কৃষ্ণ এতিয়া বিধিহঁতে ঈশ্বৰক পাব পৰা মায়াৰ পৰা পৰিত্ৰাণ পাব পৰা পৰমানন্দ লাভ কৰিব পৰা যদি কলি যুগত কিবা সহজ আৰু সুগম যদি কিবা উপায় আছে তেতিয়া সেয়া ভাগৱতে আমালৈ আগবঢ়াইছে কেৱল আৰু কেৱল প্ৰভু ভগৱন্তৰ চৰণত একান্ত শৰণ আৰু তেওঁৰ লীলাসমূহ ভকতৰ সংগত শ্ৰৱণ কীৰ্তন ইয়াতকৈ আৰু সুবিধাজনক মাৰ্গ কলি যুগৰ মনুষ্যৰ কাৰণে আন একো দিয়া নাই ই আটাইতকৈ সহজ আৰু সুলভ সেইকাৰণে এই পন্থটোৱে আমাৰ গুৰুজনাই আমাক দি থৈ গ'ল এক শৰণ হৰিনাম ধৰ্ম হিচাপে আৰু এই শ্ৰৱণ কীৰ্তনৰ ব্যৱস্থাই যিসকলে কেনেকৈ উদ্যোগ লৈ সুবিধা কৰি দিয়ে তেওঁলোক সেৱাৰ যোগ্য শ্ৰদ্ধাৰ পাত্ৰ আমি পুনৰবাৰ সেৱকীৰ গৃহৰ সকলো সদস্য তথা সদস্যৰ শ্ৰীচৰণত ভক্তি ভৰা সেৱা জনাইছোঁ বৰ্তমান অসমত ভাগৱতৰ এক জোৱাৰ উঠিছে ভাগৱত এক বিপ্লৱৰ দৰে হৈছে আপুনি যেনিয়ে যাওক কেৱল ভাগৱতৰ আৰু ৰাস্তাৰ দাঁতিত আপোনালোকে দেখা পাব ডাঙৰ ডাঙৰ বেনাৰ হোৰ্ডিং লগোৱা থাকে অখণ্ড ভাগৱত পাঠ অবিৰত ভাগৱত পাঠ ভাগৱত পাঠ আৰু পৰ্যালোচনা ভাগৱত পাঠ আৰু বাখ্যা আৰু হয় প্ৰতিখন গাঁৱত প্ৰতিটো চোবাত ৰাজহুৱাভাৱে একেবাৰে কমকৈ হ'লেও আমি বছৰি এভাগ ভাগৱতৰ অনুষ্ঠান কৰা যায় আৰু সুকীয়াকৈ এনেকৈ বহুত চলি থাকে ডাঙৰ প্ৰশ্নটো হৈছে ইমানকৈ ভাগৱত অনুষ্ঠান হোৱাৰ পাছত আমাৰ সমাজৰ পৰা যিবিলাক দুৰ্নীতি অনীতি হিংসা ঈষা লোভ কাম ক্ৰোধ এইবিলাক আঁতৰ হৈছে নে নাই আমাৰ সমাজখনৰ পৰা এইবিলাক দূৰ হৈছে নে নাই কাৰণ ব্যাসদেৱে কৈছে পদ্মপুৰাণৰ উত্তৰখণ্ড পদ্মপুৰাণ মানে ওঠৰখন পুৰাণৰ দ্বিতীয়খন ডাঙৰ পুৰাণ আটাইতকৈ ডাঙৰ পুৰাণখন হৈছে স্কন্দ পুৰাণ য'ত একাশী হাজাৰ এশটা শ্লোক আছে দ্বিতীয়খন ডাঙৰ পুৰাণ হৈছে পদ্মপুৰাণ য'ত পাঁচপন্ন হাজাৰ শ্লোক আছে ইয়াৰ শেষৰ খণ্ডটোত উত্তৰ খণ্ডত ছটা অধ্যায়ত ভাগৱত মহাত্ম নাম দি ভাগৱতৰ মহাত্ম গাইছে ব্যাসদেৱে তাত তেওঁ প্ৰথম অধ্যায় বাৰ নম্বৰ শ্লোকত লিখিছে এই তদস্মাত পৰম কিঞ্চিত মন শুদ্ধে না বিদ্যতে জন্মান্তৰে ভৱেৎ পুণ্যম তথা ভাগৱতম লভেদ পদ্মপুৰাণ উত্তৰ খণ্ড প্ৰথম অধ্যায় ভাগৱত মহাত্মৰ প্ৰথম অধ্যায় বাৰ নম্বৰ শ্লোক অৰ্থাৎ মন শুদ্ধিকৰণৰ কাৰণে ভাগৱততকৈ শ্ৰেষ্ঠ গ্ৰন্থ আন একো নাই কিন্তু এই ভাগৱত গ্ৰন্থ জন্মান্তৰে ভৱেদ পুণ্যম দাদা ভাগৱতম লভেদ বহুত জন্মৰ পুণ্যৰ ফলতহে আমি শুনিবলৈ পাওঁ আৰু এতিয়া ওপৰে ওপৰে চালে আমি দেখোঁ যে বৰ্তমান সময়ত ভাগৱতৰটো জোৱাৰ উঠিছে চবফালে ভাগৱত শ্ৰৱণ কীৰ্তন এতিয়া ইমানকৈ শুনাৰ পাছত আমাৰ মনবিলাক শুদ্ধ হ'ব লাগিছিল আৰু মন যদি শুদ্ধ হয় তেতিয়াহ'লে সমাজত এই দুৰ্নীতি অনীতি হিংসা ধৰ্ষণ লুণ্ঠন এইবিলাক একেবাৰে নাইকিয়া হ'ব লাগিছিল কিন্তু আমি এতিয়াও দেখা পাওঁ যে সমাজখন এতিয়াও এইবিলাকৰ পৰা মুক্ত হ'ব পৰা নাই তেতিয়াহ'লে ইয়াৰ মূলতে কি কাৰণ হ'ব পাৰে আমি ভাগৱত শুনিও আছোঁ আৰু আমি অনীতি কৰিও আছোঁ ক'ত কেনাটো আছে চাওক ইয়াৰ কেইটামান কাৰণ হ'ব পাৰে প্ৰথম কথা ভাগৱত যেনেকৈ আমি শুনিব লাগে শ্ৰৱণ যেনেকৈ কৰিব লাগে হয়তো আমি তেনেকৈ কৰিব পৰা নাই দ্বিতীয় কাৰণ হয়তো ভাগৱতৰ কথা বুজাই দিবৰ কাৰণে যিসকল পৰ্যালোচক বা আপোনালোকৰ ভাষাত ব্যাখ্যাকাৰ বুলি আপোনালোকে মাতে আমাৰ দৰে অজ্ঞসকলো আমি হয়তো ভাগৱতৰ তত্বসমূহ আপোনালোকৰ হৃদয় স্পৰ্শ কৰিব পৰাকৈ বুজাই দিয়াত বিফল হৈছোঁ স্বীকাৰ কৰোঁ ভুলতো ভুল নোৱাৰাটো নোৱাৰা আমি পৰা নাই পাৰিলে আপোনালোকে ভাগৱতৰ তত্ত্ব যদি এবাৰ বুজি পায় তেতিয়াহ'লে অন্তৰত কলুষতা থকাটো অসম্ভৱ অন্তৰত মইলা থকাটো অসম্ভৱ তৃতীয় হয়তো সমাজত এতিয়াও এনে বহুত আছে মানুহ যোনে ভাগৱত শ্ৰৱণ কৰিয়ে পোৱা নাই এইটোও নুই কৰিব নোৱাৰি থাকিব পাৰে আৰু চতুৰ্থ এটা কাৰণ হ'ব পাৰে শুনাতো শুনিছোঁ বুজাতো বুজিছোঁ কিন্তু নামানো কি কৰ সব জানো জনাত জনাত তো বুঝাতে বুঝিছ তো শুনেছ কিন্তু যে ভগবান কৃষ্ণ দুর্যোধনক কিন্তু তো ধর্ম কি জানানা নাই জানামি ধর্মম নাচামে প্রবৃত্তি তর্ম কি না জানামি অধর্ম নাচামে নিবৃত্তি কেনাপি দেবে না হৃদস্থিতম যথা নিউজয়সী তথা করমি ইয়ারে অনুবাদ করেছে ঘোষাত ধৰ্মক জানোহো মই তথাপি প্ৰবৃত্তি নাই অধৰ্মতঃ নিবৃত্তি নহয় হৃদস্থিত হৈয়া তুমি যেন কৰা বহাচ আমি ঋষিকেক কৰিবতে নহয় সুবিধাটো ল'লে পিছৰটো কিন্তু প্ৰথম কথা হৈছে ধৰ্মক জানো কিন্তু প্ৰবৃত্তি নাই আমাৰ ৰেলৱে যি দুডাল লাইন ট্ৰেক দুডাল এই ট্ৰেকৰ দৰে ধৰ্মক্ষেত্ৰ আৰু কৰ্মক্ষেত্ৰ গৈ আছে কেতিয়াও ইয়াৰ মিলন হোৱা নাই আৰু বাৰে বাৰে শাস্ত্ৰত কৈছে তোমাৰ কৰ্মক্ষেত্ৰত ধৰ্মত হোৱা না যেতিয়ালৈকে আমি দৈনন্দিন জীৱনত আমি কৰি থকা কৰ্মখিনিত এই সত্যখিনি ভাগৱতৰ শাস্ত্ৰৰ কথাখিনি যেতিয়ালৈকে সন্মিলিত কৰিব নোৱাৰিম মনৰ ভাৱ যেতিয়ালৈকে শুদ্ধ নহ'ব তেতিয়ালৈকে কেৱল আমি এটা জাষ্ট অনুষ্ঠান হিচাপে শুনিব লাগে শুনিছোঁ কিছু সময় থাকিলোঁ অনুষ্ঠান শেষ হ'ল বচ গ'লো শেষ গতিকে অৰ্জুনক গীতাত এটা কথা কৈছে কেনেকৈ শ্ৰৱণ কৰিব লাগে শ্ৰদ্ধামান লব্ধতে জ্ঞানম প্ৰথম কথা তৎপৰেশ্বং য়াতন্দ্ৰীয় জ্ঞানম লব্ধ পৰম শান্তিম অচিৰণ অধিগতী চতুৰ্থ অধ্যায় ঊনচল্লিছ নম্বৰৰ শ্লোকগীতা হে অৰ্জুন যিসকল শ্ৰদ্ধা মান হয় তেওঁলোকেহে জ্ঞান লাভ কৰিব পাৰিব মানে আপুনি যিখন শ্ৰৱণ কৰিছে তাৰ প্ৰতি শ্ৰদ্ধা লাগিব আগতে তে শ্ৰদ্ধা কাৰ আহিব যদি আপুনি মহাত্মাটো জানে ভাগৱতৰ মহাত্মাটো যদি নাজানে ই এখন সাধাৰণ গ্ৰন্থ হ'ব যেনেকৈ ভগৱান কৃষ্ণক সাধাৰণ দেৱতাৰ লগত বহুতে তুলনা কৰে যদি আপুনি যেতিয়ালৈকে গ্ৰন্থ আমাৰ বাপজনে আৰম্ভ কৰিছে ভাৰত পুৰাণ আদি যটৰ পৰা ৰজনতে তাৱত অন্য আনি পুৰাণ আনি শ্বতমগণে যাৱত ভাগৱতম নেইব শ্ৰোয়তে অমৃত সাগৰম বাৰ তেৰ চৈধ্য দ্বাদশ স্কন্ধ ত্ৰয়োদশ অধ্যায় চৈধ্য নম্বৰ শ্লোকৰ অনুবাদ যিটো বাপজনাই আৰম্ভ কৰিছে ভাৰত পুৰাণ আদি যত ভাৰত ভাগৱতৰ শ্লোকৰ পৰা অনুবাদ কৰিছে মহাপুৰুষ মাধৱদেৱে তাৰমানে ভাগৱত গ্ৰন্থখন আহিলে বাকী তাত আৰু যিমানবিলাক গ্ৰন্থ আছে পুৰাণ আদি সেইবিলাকৰ কোনো কাম নাই কোটি সূৰ্যসময় প্ৰকাশ কৰি থাকে এতিয়া মহাত্মটো যদি আমি গমেই নাপাওঁ তেতিয়াহ'লে সেই গ্ৰন্থখনৰ প্ৰতি আমাৰ শ্ৰদ্ধা নাহে এতিয়া কেতিয়া শ্ৰদ্ধা আহিব অকণমান হ'লেও মহিমাটো জানিব লাগে ব্যাসদেৱে সেইকাৰণেই ভাগৱতৰ মহাত্ম লিখিবৰ কাৰণে পদ্মপুৰাণত ছটা অধ্যায় লিখিছে কিন্তু সময়ো কম আমি গতিকে আজি ইয়ালৈ যাম কেতিয়াবা সময় পালে আমি এক্সট্ৰাকৈ ভাগৱতৰ মহাত্ম কৰিম মুঠতে ভাগৱতৰ মহাত্ম যদি জানিব বিচাৰিছে ভাগৱতৰ মহাত্মৰ কাৰণে পদ্মপুৰাণৰ উত্তৰখণ্ডত ভাগৱত মহাত্ম ছটা অধ্যায়ত বৰ্ণন কৰিছে তাত আপোনালোকে অধ্যয়ন কৰিলে গোটেইখিনি বস্তু পাব ভাগৱত আৰম্ভ হৈছে নৈমিষাৰণ্যত আঠাইছ হাজাৰ ঋষিয়ে সুতমুনিক ভাগৱতৰ বাখ্যাৰ আসনত বহুৱাই দিছে আৰু ভাগৱত আৰম্ভ কৰিছে সুত সৌনকৰ এটা প্ৰশ্নৰ ধাৰা সৌনক যিজনক পদ্মপুৰাণৰ উত্তৰখণ্ড ভাগৱত মহাত্মক সৌনক কোন বুজাই দিছে নৈমিচেই চুতমাচীন অভিবাদ্য মহামতীম কথামৃত ৰসস্বাদক কুশল চৌনক অব্ৰবিত ভাগৱত মহাত্ম পদ্মপুৰাণ প্ৰথম অধ্যায় তিনি নম্বৰ শ্লোক যিজন কথামৃত ৰস পান কৰাত কুশল মানে শ্ৰৱণত যিজন পটু শ্ৰৱণত যিজন কুশল সেইজনক সৌনক বুলি চিনাকি কৰা দিছে আৰু সৌনকে প্ৰশ্ন কৰিছে সুতমুনিক আপোনালোকে জানে আঠাইছ সহস্ৰ ঋষি যি বেদত প্ৰধান আছিল তেওঁলোকে হাজাৰ বছৰ প্ৰথমতে যজ্ঞ কৰিছিল কিয় কলি যুগৰ মানুহৰ কল্যাণ সাধিবৰ কাৰণে কিন্তু একো ফল নাপালে নোপোৱাৰ কাৰণে সুতমুনিক মুখেদি ঈশ্বৰৰ লীলা শ্ৰৱণ কৰিবৰ কাৰণে সুতমুনিক ব্যখ্যাৰ আসনত বহুৱাই দিছে আৰু সৌনকে প্ৰশ্ন আগবঢ়াই দিছে সৌনকৰ প্ৰশ্ন আমাৰ গুৰুজনাই প্ৰথমতে অনুবাদ কৰিছে সৌনক বদতি শুনা সুত মহামানি পৰম পাতকী কলি পাইলে হে ন জানি আৰম্ভিলো যজ্ঞ আশী সহস্ৰ বছৰ হুমধূমে ধূম্ৰ বৰ্ণ ভৈলা কলে বৰ যিটো কৰ্ম কৰোৱাটো নাহিকে বিশ্বাস আপোনাৰ আয়ুস কৰিলোঁ ব্যৰ্থেনা অৰ্থাৎ কৰ্মকাণ্ডৰ দ্বাৰা আমাৰ একো লাভ নহ'ল গতিকে এতিয়া দ্বিতীয় অপশ্যন আমাক দিয়া প্ৰশ্ন কৰিছে তত্ৰ তত্ৰ অঞ্জ আয়ুস্মান ভৱতা ইত বিনিশ্চিতম পুংচাম একান্ত শ্ৰেয় তৎ না শমচিতুমৰ হচি এক এক ন প্ৰথম স্কন্ধ প্ৰথম অধ্যায় ন নম্বৰ শ্লোক ভাগৱত কলি যুগৰ মানুহৰ পুংচাম একান্ততঃ শ্ৰেয় কলি যুগৰ মানুহে কৰিবলগীয়া কল্যাণকাৰক কৰ্মটো কি সেইটো আমাক কোৱা যিটো আমাৰ বাপজনে কৈছে যিটো আমি জানিব লাগে আমি কি কৰা উচিত কেনেকৈনো পৰীক্ষিত ব্ৰহ্মজ্ঞান লাভ হ'ল কি কৰিছিল তেওঁ যিটো মেথত কৰি থৈ গৈছিলে সিহঁত ইয়ত আচৰতি শ্ৰেষ্ঠ তৎ তদেৱ ইতৰজন ছ ইয়ত প্ৰমাণম কৰোঁতে লোকা তদানুবৰ্ততে তৃতীয় অধ্যায় একৈছ নম্বৰ শ্লোক গীতা অৰ্জুনক কৈছে জ্যেষ্ঠসকলে শ্ৰেষ্ঠসকলে যেনেকুৱা আচৰণ কৰি যায় অনুগামীসকলে তাৰেইতো অনুশীলন কৰে গতিকে আমি পৰীক্ষিতাটো কেনেকৈ পালে একেবাৰে সুন্দৰ কথা কৈছে কেনেকৈ ব্ৰহ্মজ্ঞান লাভ হ'ল সেই কথাটো জানিলে আমি সেইটো ফৰ্মুলাই এপ্লাই কৰিব পাৰোঁ আমাৰ কাৰণেও কামত আহিব এতিয়া সৌনকে প্ৰশ্নটো আগবঢ়াই দিলে যে কলি যুগৰ মানুহৰ কাৰণে শ্ৰেষ্ঠ কি কল্যাণকাৰক কৰ্ম কি কিন্তু এটা কথা প্ৰথমে বুজি লওক বিভিন্ন কৰ্মৰ কথা ভাগৱতে কৈছে বেদত বেদত কৈছে ভূৰিণী ভুৰি কৰ্মাণী শ্ৰোতব্যানী বিভাগস্ব অথ সাধু অত্ৰ ইয়াতো সাৰম সমুধৃত্য মনিষয়া মাম ব্ৰহি শ্ৰদ্ধা নানাম যেন আত্মা সম্প্ৰচিত এক এক ইঘাৰ বেদত বিভিন্ন কথা কৈছে শাস্ত্ৰত বিভিন্ন কথা কৈছে কোনোবাই কৈছে যাক যজ্ঞ পূজা পাতল কোনোবাই কৈছে ধ্যান ধাৰণা সমাধি কোনোবাই কৈছে জপ থপ তীৰ্থ কিন্তু শৌনকৰ প্ৰশ্ন হ'ল যে তুমি হৈছে সৰ্বজ্ঞ মানে শাস্ত্ৰজ্ঞ সকলো জানা সৰ্বজ্ঞ বুলি ক'লে ভুল হ'ব তুমি সকলো জানা গতিকে তুমি সমস্ত শাস্ত্ৰৰ সাৰটো উদ্ধাৰ কৰি আমাক কোৱা এটা কথা খালি মন কৰিবা যে কলি যুগৰ মানুহৰ আয়ুস কম প্ৰায়ে না পায়ুষ সভ্য কল অস্মিন যুগে জনা মন্দ সুমন্দ মতেও মন্দ ভাগ্যহী উপদ্ৰতা এক এক দহ প্ৰথম স্কন্ধ প্ৰথম অধ্যায় দ নম্ৰ শ্লোক আমাৰ কলি যুগৰ মানুহৰ আয়ুস কম স্মৃতিশক্তিহীন ভাগ্যহীন স্মৰণ শক্তি একেবাৰে নাথাকে গতিকে আমাৰ প্ৰতি লক্ষ্য ৰাখি উদাহৰণটো দিবা উপায়টো দিবা আৰু তেতিয়া সুতমুনিয়ে কোৱা আৰম্ভ কৰিছে প্ৰথমে উপায় দিলে সবেই পুংচম পৰ ধৰ্ম ইয়তো ভক্তিৰ অধুস্য যে অহেতু কি অপ্ৰতিহত জানো আত্মা চম্প্ৰচিত আত্মাৰ শান্তিৰ কাৰণে কেৱল আৰু কেৱল কৃষ্ণত পৰম ভক্তি কলি যুগৰ মানুহৰ আৰু তাৰ বাহিৰে কল্যাণ মাৰ্গ একো দিয়া নাই কিন্তু দুটা চৰ্ত দি দিলে যি দুটা চৰ্তক আমিবিলাকে মানিব পৰা নাই এটা দিলে হেতু কি মানে সেইটো থাকিব নালাগে দ্বিতীয়টো দিলে অপ্ৰতিহত মানে নিৰন্তৰ কণ্টিনিউ আনব্ৰেকেবল এই দুটা চৰ্ত যদি আমি মানিব পাৰোঁ তেতিয়াহ'লে আমিও যিটো পৰীক্ষিতে গতি পাইছে ব্ৰহ্মজ্ঞান লাভ যেনেকৈ কৰিছে সেইটো গতি আমাৰো পাব পাৰিব কিন্তু এই চৰ্ত দুটা অকণ মানিবলৈ কৈছে কোনটো প্ৰথম কৈছে হেতুকী মানে নিষ্কাম ভক্তি দ্বিতীয়টো কৈছে অপ্ৰতিহত মানে আনব্ৰেক মানে নিৰন্তৰ নিৰন্তৰে ডাকি বোলাৰাম আমাৰ গুৰুজনাই কৈয়ে গৈছে বাৰে বাৰে কয় ভাগৱত তাৰপিছত আগবাঢ়িছে দহটা লক্ষণ আছে মূল ভাগৱত সংস্কৃতত বাৰটা স্কন্ধ তিনিশ পঁয়ত্ৰিছটা অধ্যায় পাঁচ লাখ ছিয়ান্নব্বৈ হাজাৰ শব্দ দহটা লক্ষণ অত্ৰৰ স্বৰ্গ বিসৰ্গ ছ স্থানম পোষণম উতয় মনন্তৰ এশ অনুকথা নিৰোধ মুক্তিৰ আশ্ৰয় দুই দহ এক দ্বিতীয় স্কন্ধ দশম অধ্যায় প্ৰথম শ্লোক দহটা লক্ষণৰ কথা কৈছে তৃতীয়ৰ পৰা লক্ষণসমূহ আৰম্ভ হৈছে সৰ্গ আদি সৃষ্টি বিসৰ্গ ছেকেণ্ডেৰী ব্ৰহ্মা আদিৰ দ্বাৰা যিটো সৃষ্টিৰ বিস্তাৰ হৈছে তাৰপাছত স্থান আহিছে পঞ্চমত আপোনালোকে পাব ভূগোল খগোল ন নৰক ইত্যাদিৰ বৰ্ণনা সুন্দৰভাৱে পাব ষষ্ঠস্কন্দত পোষণৰ বিষয়ে কৈছে অজামিল উপাখ্যান বৃদ্ধাসুৰ চিত্ৰকেতু উপাখ্যান সেয়া পাব সপ্তমত উটিৰ কথা কৈছে লক্ষণ উটি মানে বাসনা তিনি ধৰণৰ বাসনা আছে এক দৈবিক বাসনা দৈবিক বাসনাৰ উদাহৰণ দিবলৈ গৈ প্ৰহলাদৰ চৰিত্ৰ আনিছে আখুৰীক বাসনাৰ কথা ক'বলৈ গৈ হিৰণ্য কশিপু হিৰণ্যক্ষৰ চৰিত্ৰ আনিছে আৰু মানৱীয় বাসনা কথা ক'বলৈ গৈ বৰ্ণাশ্ৰম ধৰ্মৰ কথা মূল সংস্কৃত ভাগৱত আছে কিন্তু গুৰুজনাই সেইটো বৰ্ণাশ্ৰম ধৰ্ম বৰ্তমান ভক্তি যুগৰ পৰা ছাইড কাৰণে সেইখিনি বাকী কাকো অনুবাদ কৰিবলৈও দিয়া নাই আৰু সপ্তমত তেওঁ নিজেও কৰা নাই বেলেগো কৰা নাই অষ্টমত আহিছে মনন্তৰ মনো আৰু মনোপুত্ৰসকলৰ বিৱৰণ নৱমত আহিছে ইশানু ৰাজবংশাৱলী চন্দ্ৰবংশ সূৰ্যবংশৰ যিমান ৰজা মহাৰাজাৰ কথা সেইখিনি যদি জানিব বিচাৰে নৱম স্কন্ধ পঢ়িব দশমত আছে নিৰোধ নিৰোধত তিনিশ পঁয়ত্ৰিছটা অধ্যায় ভাগৱতৰ নব্বৈটা অধ্যায় আছে দশম স্কন্ধ আটাইতকৈ ডাঙৰ তিনিটা ভাগত আমাৰ ইয়াত ভাগ কৰিছে আদি মধ্য শেষৰছোৱা একাদশত আহিছে মুক্তি দ্বাদশত আহিছে আশ্ৰয় ভাগৱতৰ মূল লক্ষ্য হৈছে আশ্ৰয় মানে শৰণ ক'ত ল'ম যদিও নটা লক্ষণ আগত বৰ্ণনা কৰিছে ভাগৱতৰ কিন্তু মূল টাৰ্গেট লক্ষ্য হৈছে এটা আশ্ৰয় কোট লোক দশমৰ্থ বিশুদ্ধাৰ্থম নৱানিমিহ লক্ষণম বৰ্ণয়ন্তী মহাত্মা ন শ্ৰুতে না অৰ্থে ন চাঞা দুই দহ দুই দ্বিতীয় স্কন্ধ দশম অধ্যায় দুই নম্বৰ শ্লোক ভাগৱত তাত কৈছে দশম লক্ষণটো শুদ্ধ ৰূপত প্ৰতিপন্ন কৰিবৰ কাৰণে বাকী নটা লক্ষণ বৰ্ণনা কৰিছে ভাগৱত আগবাঢ়িছে দ্বাদশ স্কন্ধ পালোহি আশ্ৰয়ৰ কথা আহিছে আশ্ৰয় শৰণ আমি আশ্ৰয় ক'ত ল'ম এই কথাটোৱে বৰ্ণনা কৰিব আমি এতিয়া পাঠৰ লগে লগে যাম ইয়াত আহিছে পৰীক্ষিত ব্ৰহ্ম জ্ঞান লাভ পৰীক্ষিত কোন আছিল আপোনালোকে সকলোৱে জানে গতিকে মই সেইবিলাকত সময় নষ্ট নকৰোঁ চিধা পদলৈ সোমাম পদ আহিছে নিগদ অতি সুত শুনিও শৌনক যেন কথা ভৈলা পাছে এটেক বচন বুলি ব্যাসসূত মৌন শুই যেবে আছে কি কথা ক'লে সূতে সৌনক আদি কি কথা ক'লে তাৰ পাছত মনে মনে থাকিল এই গোটেইখিনি ভাগৱতৰ কথাখিনি সৌনকে যেনেকৈ কৈছিল কলি যুগৰ মানুহৰ কাৰণে পৰম কল্যাণকাৰক মাৰ্কটো কি মূল প্ৰশ্ন আছিল ছটা কল্যাণকাৰ কয় কল্যাণ সাধিব পৰা আচল পাট পথটো কি যিটো তুমি নিজে এপ্লাই কৰিছা আমি উপদেশসকল দিলেই নহ'ব আজিকালি বহুত দেখা যায় বহুতে ভাগৱতৰ ওপৰত লেকচাৰ মাৰি আছে কিন্তু তেওঁলোকক যদি সোধে তুমি একত শৰণ ল'লানে নাই তেতিয়া তেওঁলোকে পিছ হোকা মাৰে নিজে লোৱা নাই হজৰত মহম্মদৰ ওচৰত এগৰাকী বুঢ়ী আইতাই নিজৰ নাতিটোক কলাত কৰি দহ কিলোমিটাৰ তেতিয়া মাইল বুলি কয় দহ মাইলমান ধৰক দূৰৰ পৰা লৈ আহিছে আৰু হজৰত মহম্মদক কৈছে যে হে প্ৰভু ঈশ্বৰ এই ল'ৰাটোৱে মিঠাই খাই খুব ভাল পায় গুড় আপুনি এবাৰ ল'ৰাটোক বুজাই দিয়ক যে মিঠাই খালে পেলু হয় গতিকে খাব নালাগে হজৰত মহম্মদে কৈছে যে আইতা আপুনি এসপ্তাহ পিছত আহিব বোলে কিয় আজি কৈ দিলে কি হয় বোলে কথা আছে আজি নকওঁ এসপ্তাহৰ পিছত আহিব আমি কৈ দিম এসপ্তাহৰ পিছত আকৌ লৈ আহিছে সেই দহ মাইল বাট বুকি কোচা ক'লত লৈ আৰু যেতিয়া আহোঁতে লগে লগে হজৰত মহম্মদে ক'লে যে এই উপায় মিঠাই নাখাবিও বৰ বেয়া বস্তু এইটো পেটত পেলোঁ হয় বুঢ়ীগৰাকীয়ে কৈছে এই কথাষাৰ তুমি সেইদৰেও ক'ব পাৰিলাহেঁতেন মই ইমান দূৰ ক'লাত লৈ আহিছোঁ এই কথাটো সেইদিনা কৈ দিয়া হ'লে মই আজি আহিবই নালাগে হজৰত মহম্মদে কৈছে কাৰণ তেতিয়া এইকাৰণে কোৱা নাছিলোঁ যে ময়ো গুড় খাই ভাল পাইছিলোঁ এই এসপ্তাহত মই অভ্যাস কৰিছোঁ গুড় এৰিবলৈ আৰু মই গুড় খোৱা নাই এতিয়া মই উপদেশ দিব পৰা হৈছোঁ আমি যিটো কথা কওঁ সেই কথাটো মই নিজে মানিছোঁ নে নাই আচৰণত যদি মই নিজেই অনা নাই আৰু মই বেলেগক উপদেশ দি ফুৰিলে তাৰ পৰা একো লাভ নহ'ব এতিয়া ইয়াত আহিছে বৰ সুন্দৰভাৱে কি কথা ক'লে ব্ৰহ্ম জ্ঞানৰ কথাখিনি অকণমান বুজি লওক কি কথা কৈছিলে জগতৰ কৰ্তা হৰত ব্ৰহ্ম মহেশ্বৰ যাহাৰ অধীন দুয়ো দেৱ নিৰন্তৰ প্ৰভু ভগৱন্তই সৃষ্টিৰ কাৰণে তিনি গুণৰ পৰা তিনিজন ঈশ্বৰৰ ৰূপ লৈছে কোন তিনিজন সত্ৰগুণৰ পৰা বিষ্ণু হিচাপে পালন কৰিছে ৰজুগুণৰ পৰা ব্ৰহ্মা হিচাপে সৃষ্টি কৰিছে আৰু তমুগুণৰ পৰা শিৱ হিচাপে সংসাৰ এতিয়া ইয়াত কৈছে ব্ৰহ্মা আৰু মহেশ্বৰো যাৰ আজ্ঞা পালন কৰি থাকে হেন ভগৱন্তক শুনিলা মহাশয় আৰু আছে নিপদী তোমাৰ মৃত্যু ভয় পৰীক্ষিতক শুকদেৱে কৈ আছে সৌনকক সুতমুনিয়ে কৈ আছে পৰীক্ষিতৰ কথা কৈছে যে যিজন ঈশ্বৰৰ কথা তোমাক শুনাই দিলোঁ যিজনক অভয় বুলি কয় যাৰ চৰণত শৰণ লোৱাৰ পাছত মানুহৰ তিল মানুহ আৰু ভয় নাথাকে আমি প্ৰাৰ্থনাও গাওঁ অভয় চৰণে শৰণ ল'লোঁ কিন্তু মনত আমাৰ সকলোৰে ভয় এটাই খুলি খুলি খাই থাকে আৰু এই ভয়টোৰ সুবিধা লৈ বিভিন্নজনে বিভিন্ন ঠাইলৈ আমাক পঠিয়ালে আমি যাবলৈ সংকোচ নকৰোঁ কাৰোবাৰ ওচৰত হাত দেখুৱাবলৈ গৈছোঁ কাৰোবাৰ ওচৰত কুন্দুলি কিবা দেখুৱাব গৈছোঁ গ্ৰহ নক্ষত্ৰ কিবা আৰু যাক যোনে সুবিধা লৈ যোনফালে পঠিয়াইছে আমি ভয়ত গৈ সেইটোকে কৰিবলৈ বাধ্য হৈছোঁ কিয় ভয় আৰু প্ৰাৰ্থনা গাই আছোঁ কি অভয় স্মৰণত শৰণ ল'লোঁ পৰীক্ষিতক সেইটোকে কৈছে এতিয়া যে তুমি যাৰ ওচৰত শৰণ ল'লা যিজনৰ চৰণত শৰণ ল'লা তাৰ পাছত আৰু তোমাৰ কিবা মৃত্যু ভয় আছে নেকি যিজনৰ ঈশ্বৰৰ আজ্ঞাধাৰী এই ব্ৰহ্মা আৰু মহেশ্বৰ অৰ্থাৎ শিৱ যিজন ঈশ্বৰৰ আজ্ঞাবাহী গতিকে সেইজনৰ কথা শুনাৰ পাছত তোমাৰ আৰু কি ভয় আছে আউৰ কি মৰিবা তুমি আপুনি কৃতাৰ্থ শুনিলা হা ভাগৱতৰ কথা পৰমাৰ্থ ভৈলকোটি জন্মৰ পাতেকশ্বয় চুৰ মৰুহেন মনৰ অজ্ঞান কৰা দূৰ তুমি যে মৰিবা এই কথাটো মনৰ পৰা আঁতৰ কৰা কি ব্ৰহ্ম জ্ঞান লাভ কৰিলে যে মই কোন মই কোন মই ক'ৰ পৰা আহিলোঁ কি কৰা উচিত মই ক'লৈ যাম এই সত্যটো জানিছে আমাৰ প্ৰায়বিলাকৰ এটাই খেলি মেলি হয় যে মই কোন আমি শৰীৰটোকে মই বুলি ভাবোঁ এই ভুলটো কেতিয়া ভাগে যেতিয়া এজনৰ মৃত্যু হয় আমি খবৰ পাওঁ যে আজি পুৱা বা আবেলি ধৰি লওক কোনোবা এজন ব্যক্তি বৈকুণ্ঠগামী হ'ল আমাক আহি পেলাই কোনোবাই খবৰ দিয়ে আজি ৰমেশ গ'ল নহয় আৰু আমি তেতিয়া সকলো তেওঁৰ ওচৰলৈ যাওঁ তেওঁৰ গৃহলৈ যাওঁ দেখা পাওঁ যে ৰমেশ যোৱা নাই ৰমেশকতো চোতালত বগা কাপোৰ দি ঢাকি থৈছে যিজন ৰমেশক কালি মই আবেলি লগ পাইছোঁ যিজনৰ সৈতে কথা পাতিছোঁ সেইজন ৰমেশকতো চোতালত শুৱাই থৈছে ওপৰত খালী বগা কাপোৰ এখন দি থৈছে একে হাত একে ভৰি একে মুখ চব ঠিক ঠাক আছে কিন্তু লৰচৰ কৰিব নোৱাৰে মাত বোল কৰিব নোৱাৰে একো তাৰ সাৰ সুৰ নাই তাৰমানে আজিলৈকে যাক ৰমেশ বুলি ভাবি আছিলোঁ সেই ৰমেশ এইটো নহয় চবেই সটোলৈকে চাই কৈ আছে বেচেৰাটো কালি সন্ধিয়া কথা পাতিছিলোঁ আজি ৰাতিপুৱাই গ'লগৈ আৰু ক'ত গ'ল এইটোতো সন্মুখত পৰি আছে কিন্তু তাৰমানে তেতিয়া আমি কওঁ যে আচলতে এইটো ৰমেশ নাছিল ৰমেশ আছিল এই তেওঁৰ ভিতৰত যিটো শক্তি সোমাই আছিল যাক আমি আত্মা বুলি কওঁ সেই আত্মাটোহে আচলতে আছিলে গতিকে এইটোৱে পৰম সত্য এতিয়া ইয়াত আহিছে যে তুমি যে তোমাৰ যে মৃত্যু হ'ব এই অজ্ঞানটো দূৰ কৰা ঠিক আছে কি কথা কৈ আছে সেই কথাখিনি কৈ আছো কি কথাখিনি কৈ আছে এইখিনি ইয়াত আহি আছে তাৰপাছত কৈছে নাহি জন্ম পূৰ্বত অদ্যপী নোহোৱা জাত অজৰ অবৰ তুমি আত্মাকে সাক্ষাত মানে আল্টিমেটলি শুকদেৱে পৰীক্ষিতক কৈছে যে তুমি আচলতে আত্মা তোমাৰ আগতেও জন্ম নাই একদম অজন্ম এটা বস্তু গতিকে তুমি সেইটো লৈ পেলাই মৃত্যু ভয় তোমাৰ মনলৈ নানিবা এই কথাখিনি কৈ পেলাই ব্যাসদেৱ যেতিয়া চৰি সুখদেৱ যেতিয়া মৌন হ'ল এতিয়া কি কথাখিনি হৈছে সৌনক সুতমুনিয়ে কৈছে নিগদ অতি সুত মানে সুতমুনিয়ে কৈছে শুনিও সৌনক সেই সৌনক যেন কথা পইলা পাছে এটেক বচন বুলি ব্যাসসূত মৌন হোৱা যে আছে যেতিয়া তেওঁ এই গোটেই ভাগৱতৰ কথাখিনি কৈ যেতিয়া মৌন হ'ল তেতিয়া জগতক যিটো দেখৈ কৃষ্ণময় ব্ৰহ্মৰূপী মহামুণি বৈকুণ্ঠৰ শাস্ত্ৰ মহাভাগৱত তাহানে মুখত শুনি কি হ'ল তাৰপিছত শৰীৰ মনৰ মল দূৰ ভৈল গুচিল মোহ আন্ধাৰ পৰম ঈশ্বৰ প্ৰকাশ ভৈলন্ত হিয়াত আশী ৰাজাৰ আমি প্ৰথমে কৈছিলোঁ ভাগৱত শুনিলে কি হয় এইটো দশ্মাত পৰম কিঞ্চিত মন শুদ্ধি নাবিদ্যতে মন শুদ্ধিকৰণৰ কাৰণে কিবা যদি বেলেগ কিবা যদি গ্ৰন্থ আছে সেইভাগ হৈছে মহাভাগৱত ব্যাসদেৱে স্বীকাৰ কৰিছে যে ইয়াতকৈ যদি কিবা শ্ৰেষ্ঠ গ্ৰন্থ আছে মই নাজানো আৰু এই কথাটো ইয়াত স্বীকাৰ কৰিছে এতিয়া কোনে সুতমুনিয়েও কৈছে যে বৈকুণ্ঠৰ শাস্ত্ৰ মহাভাগৱত তাহাঁত তাহানৰ মুখত শুনি তাৰমানে শুকদেৱৰ মুখত পৰীক্ষিতে শুনাৰ পাছত কি হ'ল শৰীৰ মনৰ মল দূৰৱ হৈ লওঁ দুটা কথা দিছে ইয়াত এটা হৈছে শৰীৰৰ দ্বিতীয়টো কৈছে মনৰ আধ্যাত্মিক ভাৱত আমাক মনৰ ওপৰত বেছিকৈ আমি গুৰুত্ব দিব লাগে কাৰণ তিনিটা মাৰ্গৰ কথা আমি জানো এটা হৈছে কৰ্ম মাৰ্গ এটা হৈছে জ্ঞান মাৰ্গ এটা হৈছে ভক্তিমাৰ্গ উদ্ধৱক তিনিটা মাৰ্গৰ কথাই কৈছে যোগত ৰায়ময়ী প্ৰোক্তা নৰনম শ্ৰেয়বিধিশ্বয় জ্ঞানম কৰ্মম চা ভক্তিম চা উপায় অন্য অষ্টিকোতৰাচিত এঘাৰ বিশ ছয় একাদশ খণ্ড বিংশতি অধ্যায় ছয় নম্বৰ শ্লোকত কৈছে সেই উদ্ধৱ মোক পাবলৈ তিনিটা মাৰ্গ আছে এটা কৰ্ম মাৰ্গ য'ত ইন্দ্ৰিয় প্ৰধান কৰ্মৰ ওপৰত য'ত গুৰুত্ব দিয়ে আপোনালোকে প্ৰায়বিলাক অনুষ্ঠানত চাব ভাগৱতৰ অনুষ্ঠানত কিছুসংখ্যক লোকে চাকি গছি এক্সট্ৰাকৈ জ্বলোৱাত তেওঁলোকে বেছি গুৰুত্ব দিয়ে সুকীয়াকৈ আহি চাকি বন্তি জ্বলোৱাতহে বেছি গুৰুত্ব দিয়ে বাখ্যাৰে কি কৈ আছে কি পাত চলি আছে তাৰ প্ৰতি তেওঁলোকৰ ইমান গুৰুত্ব নাই কিয় তেওঁলোক কৰ্মপ্ৰধান গম পাই যায় তেওঁলোক হৈছে কৰ্মপ্ৰধান ইন্দ্ৰিয়ৰ কৰ্মৰ দ্বাৰা জাষ্ট ঈশ্বৰৰ উপাসনা কৰিলে ভাবিলে শেষ যিসকল ইণ্টেলেকচুৱেল যোনে বুদ্ধিৰ ওপৰত বেছিকৈ গুৰুত্ব দিয়ে তেওঁলোক জ্ঞান মাৰ্গত যাব বিচাৰে তেওঁলোকে নিৰ্গু নিৰাকাৰ ব্ৰহ্মক উপাসনা কৰি ঈশ্বৰক পাব বিচাৰে আছে তেনেকুৱা নোহোৱা নহয় আমাৰ ৰাণীক্ষেতত পষ্টিং আছিল হিমালয়ত এতিয়াও বহুত তেনেকুৱা তপস্যীয়ে তপস্যা কৰি আছে নিৰ্গু নিৰাকাৰ ব্ৰহ্মক উপাসনা কৰিছে কিন্তু সেইটো মাৰ্গো সহজ নহয় সেইকাৰণে উদ্ধৱক সিদ্ধান্ত দিছিল জ্ঞান কৰ্ম ভকতি কঢ়িলোঁ কৰি ভেদ ভকতি পৰম পন্থ দিলোঁ পৰিছেদ আৰু ভক্তি মাৰ্গত ভাৱৰ প্ৰাধান্য বেছি ভাৱ ক'ৰ পৰা আহে মনৰ পৰা গতিকে মনৰ শুদ্ধতা হ'ব লাগিব সেইকাৰণে ইয়াত এতিয়া কৈছে শৰীৰ মনৰ মল দূৰ ভৈল যিমান পৰীক্ষিতৰ মনত যেনেকুৱা ধৰণৰ মলিনতা আছিল অৰ্থাৎ অজ্ঞানতা যিমানখিনি আছিল সেইবিলাক দূৰ হ'ল গুচিল মোহ আন্ধাৰ যিটো মহ আছিল সেই সমস্তখিনি মায়া সেইবিলাক চব দূৰ হ'ল পৰম ঈশ্বৰ প্ৰকাশ ভৈলন্ত হিয়াত আশী ৰাজা ইয়াৰ পৰা আৰু এটা বস্তু বুজি লওক যে প্ৰভু ভগৱন্ত ক'ত বিৰাজমান হৈ আছে আমাৰ সকলোৰে হিয়াত দেৱৰো ঈশ্বৰ হৰি ত মহা যত্ন কৰি লৈও এক শৰণ সাক্ষাৎ যাৰ ইচ্ছা মুখ্য পাইবে নালাগে দূৰক যায়বে আছে হৰি সবাৰো হিয়াত গতিকে আল্টিমেটলি এইটো কথা ভাগৱতেও শেষত গৈও স্বীকাৰ কৰিছে যে তেওঁৰ হৃদয়ত আহি প্ৰভু ভগৱন্ত প্ৰকাশ হ'ল দ্ৰৱ ভৈলা চিত্ৰ তনু ৰোমাঞ্চিত ঝৰে নয়নৰণীৰ আনন্দে মগন ভৈল কতক্ষণ কৰিলন্ত চিত্তথিৰ যেতিয়া আপুনি ভক্তি মাৰ্গত প্ৰথম খোজটো আগবঢ়াইছে বুলি অনুভৱ কৰিব কেতিয়া গম পাব যেতিয়া হৰি কথা শুনিলে আপোনাৰ প্ৰথম লক্ষণ হৈছে গাৰ নোম ডাল ডাল দিব দ্বিতীয় হৈছে চকুৰ পৰা যেতিয়া পানী ওলাব কেতিয়াবা আপোনালোকে কিছুমান ক'ৰবাত দেখে যে আপুনি আপুনি নিজেই গুৰুগৃহত যেতিয়া ৰাতিপুৱা বা সন্ধিয়া যেতিয়া আমি গুৰু সেৱা কৰোঁ কেতিয়াবা কেতিয়াবা সদায় নহ'লেও আপোনালোকে লক্ষ্য কৰিব যে প্ৰাৰ্থনা এভাগ গাই থাকোঁতে আপোনালোকৰ চকুৰ পৰা পানী ওলাই আহিছে কিয় সেইদিনা আপুনি গম পাব যে মোৰ মনটো সম্পূৰ্ণৰূপে ঈশ্বৰৰ চৰণত লাগি আছে মনটো বাহিৰত নাই কেৱল ঈশ্বৰৰ চৰণত একান্তভাৱে যেতিয়া আমি প্ৰাৰ্থনাটো গাইছোঁ বা তেওঁৰ কথা যেতিয়া চিন্তা কৰিছোঁ আপোনাৰ ধাৰাসাৰে চকুলো ব'ব তেতিয়াই গম পাব যে আপুনি ভক্তি মাৰ্গত এটা খোজ আগবঢ়ালে আৰু এইটো যেতিয়া আপোনাৰ আহিব স্থিতি তেতিয়া আপোনাৰ হৃদয় আনন্দত ভৰি পৰিব ইয়াত লিখিছে দ্ৰৱ ভৈলা চিত্ৰ তনু ৰোমাঞ্চিত ঝৰে নয়নৰণিৰ আনন্দে মগন ভৈলক অতুক্ষণ কৰিলন্ত চিত্ৰঠিৰ তাৰপাছত তেওঁ এতিয়া স্থিৰ কৰি পেলাই বহিছে তাৰ পাছত কি আহিছে এই কথাখিনি পৰীক্ষিতনো কি প্ৰশ্ন কৰিলে এইখিনি শুনাৰ পাছত সেইখিনি আহিব অকণমান পাঠ যাওক কৃষ্ণ কৃষ্ণ অ বনত মাথে উঠি নৰণাথে সপুষ্ট অঞ্জলি ধৰি শোকৰ চৰণ পদ্মদু খানিক মাথা লৈ লা হলতক

তোমৰি ব্ৰহ্মায়া কৰি মোহিত যাৰ মায়া তোহকাৰ গোসায়ামাৰ কৰা খ উপদেশ আৱেষে জানিলো প্ৰাণৰ বন্ধ কৃষ্ণ ক কৰিলা হা যেন কিনো কৃপামুক চখুদিলা পদে কৈছে অৱনত মাথে উঠি নৰনাথে সম্পুষ্ট অঞ্জলি ধৰি শোকৰ চৰণ পদ্ম দুখানীক মাথাত লৈ লা সাদৰী ভক্তিভাৱে শোকৰ পৰা ভাগৱত শ্ৰৱণ কৰাৰ পাছত ৰাজাই আসন ত্যাগ কৰি উঠি শোকদেৱৰ চৰণ শিৰত তুলি ধৰিছে হলো তক মুখে গদ গদবাক্যে বুলিলা ৰাজা প্ৰণামী কঢ়ি পৰমাৰ্থ কৰিলা কৃতাৰ্থ তৰিলোঁ তৰিলোঁ আমি এই পৰমাৰ্থটো কি বস্তু এই কথাটোৱে আমি অকণমান আঁত ধৰিছিলোঁ ইয়াৰ আগৰ অধ্যায়টোত বৰ সুন্দৰভাৱে আছিল আচলতে আত্মা কি পৰমাত্মা কি এই কথাখিনি সুন্দৰভাৱে জনাটোৱে হৈছে পৰমৰ্থ আপুনি যেতিয়াই গম পাব যে মই শৰীৰ নহয় মই আত্মা আৰু এটা কথা গম পাব যে মোৰ তেতিয়াহ'লে মৃত্যু নাই তেতিয়া আপোনাৰ ভয় শোক ক'ৰ পৰা আহিব আপুনি যদি গম পায় যে মোৰ কোনোদিন মৃত্যু নহয় আপোনাৰতো ফূৰ্তি লাগিলেই যে মই কেতিয়াও নমৰোঁ আমাৰ ভয়টো কিহৰ কাৰণে মৃত্যুৰ কাৰণে ভয় যদি আপুনি এই সত্যটো গম পায় যে মোৰতো মৃত্যুৱেই নাই মইতো নমৰোঁ কোনোদিন তেতিয়া আপোনাৰ ভয়টো ক'ত লাগিব এতিয়া আমাৰ ভয়টো কিয় লাগে যে আমি আচলতে মই কোন এই সত্যটো উপলব্ধি কৰিব পৰা নাই চাওক মূল তিনিটা তত্ত্ব ভগৱানৰ তিনিটা শক্তি বুলিও মানি লওঁ প্ৰথমটো হৈছে চিট শক্তি যাক ব্ৰহ্মতত্ত্ব বুলি কয় ভগৱানৰ অন্তৰংগ শক্তি বুলি কয় পৰা শক্তি বুলি কয় এটা হৈছে তেওঁৰ মায়া শক্তি যিটো বহিৰংগ শক্তি বুলি কয় মায়া দুই ধৰণৰ আছে এটা জীৱমায়া এটা গুণমায়া জীৱমায়া দুই ধৰণৰ আছে এটাক কয় আৱৰণ এটাক কয় বিক্ষেপণ আৱৰণটোৱে আমাৰ মন বুদ্ধিক ভগৱানৰ দেখা পোৱাৰ মাজত এখন পৰ্দা দি থয় যাৰ যিটোৰ কাৰণে হৃদয়তে থকা ভগৱন্তক আমি দৰ্শন নাপাওঁ আৱৰণটোৰ কাৰণে আৰু এটা হৈছে বিক্ষেপণ মায়াৰ এটা এনেকুৱা শক্তি আছে যিটোৱে আমাৰ মনটোক ভগৱানৰ কাষৰ পৰা আঁতৰাই সংসাৰৰ ফাললৈ সদায় লগাই থয় ধন টকা পইচা পুত্ৰ পৰিবাৰ ভগৱানৰ পৰা মনটো বিক্ষেপন কৰি আঁতৰলৈ লগাই থয় তৃতীয় তত্ত্বটো হৈছে জীৱ আমাৰ বাহিৰে এতিয়া দুটা তত্ত্ব আছে এক হৈছে ভগৱান তত্ব এক হৈছে মায়া তত্ব একেবাৰে চিধা ফৰ্মুলা আমি হ'লোঁ জীৱ আমাৰ বাহিৰে দুখনেই পথাৰ আছে এফালে ভগৱান এফালে তেওঁৰ মায়া এই তৃণডালৰ পৰা বনডালৰ পৰা ব্ৰহ্মলোক পৰ্যন্ত যত যিমান দেখা পাইছে সমস্তবিলাক মায়াৰ অধীনত আহিছে চব মায়া ইয়াৰ পৰা হাত সাৰিব পৰা কোনো নাই এই মায়াৰ আন এটা পাৰ্ট হৈছে গুণমায়া এটা জীৱমায়া এটা গুণমায়া গুণমায়াত তিনিটা গুণ সপ্তম ৰজস্তমতি গুণ প্ৰকৃতি সম্ভৱা নিবদনন্তি মহাবাহু দেহে দেহী নাম অব্যয়ম চতুৰ্দশ অধ্যায় পাঁচ নম্বৰ শ্লোকগীতা তাত কৈছে সেই অৰ্জুন মোৰ তিনিটা গুণ আছে মায়াৰ কি তিনিটা সত্বগুণ ৰজগুণ আৰু তমগুণ এই তিনিটাৰ দ্বাৰাই তিনিটা গুণেই বিক্ষোভিত হৈ মহতত্ব তাৰপৰাই অহংকাৰ তাৰপিছতেই ক্ৰমাগতভাৱে পঞ্চভূত পাঁচ তন্মাত্ৰা পাঁচ জ্ঞানেন্দ্ৰীয় পাঁচ কৰ্মেন্দ্ৰীয় আৰু অন্তঃকৰণৰ আমাৰ চাৰিটা বস্তু আমি কওঁ এই চৌবিছ তত্ত্বৰ দ্বাৰা আহি পেলাই শৰীৰটো হৈছে মায়া হ'ল জ্বৰ যেনেকৈ আত্মাটো ওলাই যোৱাৰ পাছত যিটো শৰীৰ পৰি থাকে সেইটো পঞ্চভূতী শৰীয়ে কিন্তু লৰচৰ কৰিব নোৱাৰে তাত আৰু এটা শক্তি সোমাই থাকে এই জীৱতত্বটো আত্মা গতিকে যদি আপোনালোকে বুজি পায় যে মই এই শৰীৰটো নহয় আমি কোনো কোনো সময়ত উপলব্ধিও কৰোঁ আপুনি যাক মই মই কৈ আছে যে মই আপুনি সেই মইটো এবাৰ ভাবক আপুনি সৰু হৈ আছিলে কেঁচুৱা তাৰপাছত মনত পেলাওক মই পাঁচ বছৰটো মই বুলিয়ে কৈ আছিলোঁ কলেজত পঢ়োঁতে ময়ে আছিলোঁ ওলাই আহিলোঁ ময়েই চাকৰি কৰিলোঁ ময়ে চাকৰিৰ পৰা ওলাই আহিলোঁ ময়ে এতিয়া ভকতৰ লাইনতো ময়ে তাৰমানে আছোঁ ময়েই কিন্তু শৰীৰটো সেইটোৱে আছেনে খনে খনে চেঞ্জ হৈ আছে যিটো নিত্য প্ৰলয় বুলি কৈছে মই মই যদিও কৈ আছোঁ কিন্তু শৰীৰটোতো আপোনাৰ মই হৈ থকা নাই এতিয়াও আপোনাৰ শৰীৰ আপোনাৰ সলনি হৈ আহি আছে অৰ্জুনক ইয়ালৈকে কৈছে বাচাঞ্চি জীৰ্ণাণী যথা বিহায় নৱানী গৃহণতী নৰপৰাণী তথা চৰিৰাণী বিহায় জীৰ্ণাণী অন্যান্য সংয়াতী নৱানী দেহী দ্বিতীয় অধ্যায় বাইছ নম্বৰ শ্লোকগীতা হে অৰ্জুন যেনেকৈ মানুহে কাপোৰ ফাটি গ'লে নতুন বস্ত্ৰ পৰিধান কৰে ঠিক তেনেকৈ আত্মাই এটা শৰীৰ তেওঁৰ থাকিবৰ কাৰণে যেতিয়া অযোগ্য হয় বা শৰীৰটো যেতিয়া শিথিল হৈ পৰে সেই শৰীৰ ত্যাগ কৰি বেলেগ শৰীৰ ধাৰণ কৰে আত্মাৰ তাৰমানে মৰণ নাই এইটো কথা সমস্ত শাস্ত্ৰই হিন্দু ধৰ্মৰ আপোনালোকে যিমান গ্ৰন্থ মেলি চাওক এইটোৱে ক'ব যে আত্মাৰ মৃত্যু নাই গতিকে মই এতিয়া চাওক মই আৰু মোৰ দুটা বস্তু মই যদি কওঁ যে এইখন কাৰ গামোচা মোৰ গামোচা তাৰমানে মই গামোচাখন নহয় এইখন কাৰ চেলেং মোৰ চেলেং তাৰমানে মই চেলেংখন নহয় এইটো কাৰ হাত মোৰ হাত মানে মই হাতটো নহয় মোৰ যিমানবিলাক বস্তু আছে মোৰ ঘৰ মোৰ দুৱাৰ মোৰ গাড়ী মোৰ টকা পইচা এইবিলাক বস্তু মই হ'ব নোৱাৰোঁ তাৰমানে এইটো কাৰ শৰীৰ মোৰ শৰীৰ তাৰমানে মই শৰীৰটো আমি প্ৰায়ে কওঁ আজি দুদিনমানৰ পৰা মোৰ গাটো ভাল লাগি থকা নাই মোৰ গাটো ভাল লাগি থকা নাই মানে মানে মই বেলেগ আৰু মোৰ গাটো বা শৰীৰটো বেলেগ মোৰ শৰীৰটোহে বেয়া লাগি আছে এই তত্ত্বটো যদি বুজি লওঁ এতিয়া এই শৰীৰটোৰ কথা কৈছে যিহেতু ই মায়াৰ দ্বাৰা সৃষ্ট এইটো বিনাশী দুৰ্লভ মানুহদেহ দেহী নাম ক্ষণভংগুৰ ক্ষণভংগুৰ এঘাৰ দুই ঊনত্ৰিছ নিমি ৰজাই নৱসিদ্ধক কৈছিল যে যদিও শৰীৰটো ক্ষণভংগুৰ তথাপিও দুৰ্লভ কিন্তু এটা কথা মানি লৈছে যে শৰীৰটো ক্ষণভংগুৰ ই জলৰ বুট বুট বুলি কৈছে বিজুলীৰ চমক বুলি কৈছে পানীৰ জলৰ ৰেখা বুলি কৈছে বিভিন্ন উদাহৰণ দিছে শৰীৰটো বিনাশী এতিয়া যদি মই শৰীৰ বুলি ভাবি থাকোঁ যিটো আমি সকলোৱে ভাবি আছোঁ এই শৰীৰটোকে মই বুলি ভাবোঁ সেইকাৰণে আমাৰ মৃত্যুলৈ ভয় লাগে আৰু সেইকাৰণেই আমি সুবিধাবাদীজনৰ ওচৰত ছাৰেণ্ডাৰ কৰি দিওঁ আৰু তেওঁলোকে আমাৰ পৰা সুবিধা লৈ যি য'ত কৰিবলগীয়া আছে উলিয়াই লয় ভাগৱতৰ মূল কথা হৈছে আপোনালোকে যদি ছাৰেণ্ডাৰ কৰিব বিচাৰিছে অৰ্থাৎ যদি আশ্ৰয় ল'ব বিচাৰিছে তেতিয়াহ'লে তেনেকুৱা এজনৰ ওচৰত লওক যিজনৰ আশ্ৰয় লোৱাৰ পাছত আপোনাৰ কোনো ধৰণৰ মৃত্যু ভয় নাথাকে এতিয়া এই তত্ত্বখিনি আল্টিমেটলি সুন্দৰভাৱে পৰীক্ষিতক বুজাই দিলে সেইকাৰণে কৈছে যে হলো তহি পৰমাৰ্থ কৰিলা কৃতাৰ্থ তৰিলোঁ তৰিলোঁ আমি তাৰমানে মই যে আত্মা এই কথাটো তুমি মোক বুজাই দিলা শৰীৰটো বেলেগ বস্তু মায়াৰ দ্বাৰা সৃষ্ট ই বিনাশী আৰু আত্মাটো হৈছে ই সনাতন নৃত্য এই তত্বটো বুজাই দিলা তাৰপাছত কৈছে যিটো মহাহৰি ব্ৰহ্মা আদি কৰি মোহিত যাৰ মায়াত মহ অন্ধকাৰ গুচাই আমাৰ কৰাইলা টাংক সাক্ষাৎ আমি কৈছিলোঁ তিনিটা তত্বৰ কথা বা তিনিটা শক্তি তাৰে এটা হৈছে মায়া এই মায়া চতুশ্লোকী ভাগৱতত যেতিয়া প্ৰভু নাৰায়ণে ব্ৰহ্মাক ভাগৱত ভাগ দিছিল প্ৰথম দ্বিতীয় শ্লোকটোত মায়াৰ বিষয়ে কৈছে ৰিটেৰ থে ইত প্ৰতি এত না প্ৰতি এত চাট মানি তদ বিদ্যাদ্মন মায়াথাম দুই ন চৌত্ৰিছ দ্বিতীয় স্কন্ধ নৱম অধ্যায় চৌত্ৰিছ নম্বৰ শ্লোক ভাগৱত অনুবাদ কৰিছে গুৰুজনাই দ্বিতীয় স্কন্ধত মায়াৰ বিষয়ে একেবাৰে পানীৰ দৰে ভাষাত লিখিছে মায়া কি অৱস্তুক দেখাৱয় বস্তুক আৱৰি এহিশে মহৰ মায়া জানা নিষ্ট কৰি নাথাকিতো যেন দেখি চন্দ্ৰমা দুটয় থাকিতো ৰাহুক যেন কেঁহু নেদেখয় তে নাথাকিতো চন্দ্ৰ দুটা কেতিয়া দেখে আপুনি কেতিয়াবা ৰাতি চাব যেতিয়া ফটফটি আকাশত জোনবাই ওলাই থাকে তলত যদি পুখুৰী থাকে নিৰ্মল পানী হয় তেতিয়া এনেকুৱা লাগিব যেন জোনবাইটো আপুনি পুখুৰীলৈ চালে তাৰ পৰা ওলোৱা নিচিনা দেখা পাব কিন্তু আচলতে তাত জোনবাইটো নাই নাথাকিতো যেনে দেখি চন্দ্ৰমা দুটই আছে ওপৰত তথাপিও আপোনাৰ তলত থকা নিচিনা দেখা পাইছে আপুনি এইবিলাক মায়াৰ খেল যিয়ে নহওক চাইণ্টিফিকেলি প্ৰতিবিম্ব পৰিছে এইটো বেলেগ বস্তু কিন্তু শাস্ত্ৰীয় ভাষাত বুজাইছে যে যদিও নথকাত যেনেকৈ দুটা নিচিনা দেখোঁ যেনেকৈ মৃগ তৃষ্ণাবিলাক মৰিচিকাবিলাক আমাৰ জয়ছলমাৰত পষ্টিং আছিল তাততো গোটেই বালি মৰুভূমি তাত যেতিয়া ফিফটি টু ডিগ্ৰী চেলচিয়াছ এইবাৰ আমাৰ চাৰিআলিত বিশ্বনাথ চাৰিআলিতো ঊনচল্লিছ ডিগ্ৰী চেলচিয়াছলৈকে গৰম গৈছে এই যোৱা সপ্তাহত ইমান ভয়ানক ফিফটি টু ডিগ্ৰী চেলচিয়াছ বাৱন্ন ডিগ্ৰীলৈকে আমি নিজে তাত ৰেকৰ্ড কৰিছোঁ বাৱন্ন ডিগ্ৰী তেনেকুৱা গৰমত যেতিয়া বালিময় হ'ব দূৰলৈ যেতিয়া চাব আপোনাৰ এনেকুৱা লাগিব যেন এই দূৰত সৰোবৰ আছে হ্ৰদ এটা যেন আছে পানী আছে কিন্তু আপুনি যদি গৈ থাকে সেইটো পিছলৈ গৈ থাকিব আলকটৰা দিয়া ৰাস্তাবিলাকত পকী ৰাস্তাবিলাকত যদি বেছিকৈ আলকটৰা থাকে খুব গৰম যেতিয়া পৰে ৰ'দ যেতিয়া পৰে তেতিয়াও আপুনি দূৰৰ পৰা দেখিলে তাতো পানী থকাৰ নিচিনা এটা দেখা পোৱা যায় উদাহৰণ দিছে যেনেকৈ সেইটো পানী নহয় লাগে পানী পানী মায়াই আমাক তেনেকুৱা কৰে অৱস্তুক বস্তু কৰি দেখুৱায় যিটো আচলতে যিটো বস্তুৰ পৰা আমাৰ কোনো ধৰণৰ লাভ নহয় না ইহলোকত না পৰলোকত কিন্তু তাতে আনন্দটো আছে বুলি ধন জন পুত্ৰ পৰিবাৰ ঘৰ দুৱাৰ ইত্যাদি ইত্যাদিত আমাৰ মনটো লগাব বিচাৰি থাকে এই মায়াত সম একেবাৰে সাধাৰণ জীৱ এটাৰ পৰা বুলি ব্ৰহ্মা পৰ্যন্ত কোনো হাত সাৰি যাব পৰা নাই আৰু সেইটো কাৰণে আ ব্ৰহ্ম ভূৱনালোকক পুনৰাবৰ্তিনো অৰ্জুনৰ মামু প্ৰেত্যটো কওঁতে পুনৰ জন্ম না বিদ্যাতে অষ্টম অধ্যায় ষোল্ল নম্বৰ শ্লোকগীতা অৰ্জুনক কৈছে হেই অৰ্জুন মোৰ মায়াৰ পৰা হাত সাৰিব পৰা নাই ব্ৰহ্মাও সেইকাৰণে ব্ৰহ্মালৈকে ব্ৰহ্ম লোকত থকা জীৱ যিমান আছে জ্ঞান মাৰ্গৰ দ্বাৰা ব্ৰহ্ম লোকলৈকে যাব পাৰে সেইসকলৰো পুনৰাৱৰ্তন আছে তাৰমানে পুনৰৱি জননম পুনৰৱি মৰণম পুনৰৱি জননী জঠৰে স্বয়নম বাৰে বাৰে জন্মত আহিব লাগিব হাত সাৰিব নোৱাৰে ইভেন ভাগৱতটো ইয়ালৈকে ক'লে যেবে একো শত হৈ বৰিষ ব্ৰহ্মাৰ ব্ৰহ্মাকো কৰন্ত দেৱে ঈশ্বৰে সংহাৰ তাৰমানে ব্ৰহ্মাও হাত সাৰি যাব নোৱাৰে গতিকে এই যিটো কথা ইয়াত এতিয়া কৈছে পৰীক্ষিতে বুজি লৈছে যে যিটো মহাহৰি ব্ৰহ্মা আদি কৰি মোহিত যাৰ মায়াত আমি ক্ষুদ্ৰ প্ৰাণীৰ কথা বাদেই দিলোঁ ব্ৰহ্মাও হাত সাৰি যাব পৰা নাই আপোনালোকে জানে কেনেকৈ গৰু চুৰ কৰি নিছিলে বৎস পালকসকলক চুৰ কৰি নি পেলাই ৰাখিলেগৈ ব্ৰহ্ম লোকক তাৰপাছত কি গতি হ'ল সেইখিনি আমি সকলোৱে পাইছোঁ ব্ৰহ্মাৰ মহ বুলি যিটো আছে তাত সুন্দৰভাৱে আপোনালোকে পাইছে গতিকে আল্টিমেটলি প্ৰভু ভগৱন্তৰ মায়াৰ পৰা হাত সাৰিব ব্ৰহ্ম পৰা নাই মোহ অন্ধকাৰ গুচাই আমাৰ কৰাই লত টাংক সাক্ষাৎ তেনেকুৱা দূৰস্থ যিটো অতি দুষ্টৰ যিটো মায়া সেই মায়াৰ পৰা মোৰ দৰে এজন অজ্ঞানিক তুমি হাত সৰোৱাই মোৰ হৃদয়ত পৰম আনন্দ চৈতন্য কৰাই দিলা দেখাই দিলা অৰ্থাৎ প্ৰভু ভগৱন্তক মোৰ হৃদয়ত সাক্ষাৎ কৰাই দিলা মই কোন এটলিষ্ট মই বুজি পালোঁ এতিয়া তাৰপাছত কৈছে তজু উপদেশ আৱেগে জানিলোঁ প্ৰাণৰ বন্ধু কৃষ্ণক কৰিলাহা যেন কিনো কৃপা মোক চক্ষু দিলা অন্ধলা কিমান যে কৃপা কৰিলা এতিয়া এই কৃষ্ণ মানে কি কৃষ্ণ শব্দ চাওক আমাৰ প্ৰতিটো জীৱই এটা বস্তুৱে বিচাৰে সেইটো হৈছে আনন্দ পৃথিৱীত বৰ্তমান সাতশৰ পৰা আঠশ কৰৰ মানুহে আছে জীৱ কোনো মানুহৰ লগত কাৰো মিল নাই সেইকাৰণে আমি সকলোকে চিনি পাওঁ যে এইগৰাকী অমুক এইজন অমুক এইজন তমুক আমি চিনি পোৱাতো বাদ দিয়ক এক হাজাৰ গাই পোৱালি আপুনি পথাৰ এখনত ৰাখি দিয়ক চাৰিওফালে ঘেৰাও মাৰি আৰু তাত এজনী গাই তাত এৰি দিয়ক বাকীবিলাকে গাখীৰ খাবলৈ আহিলে লঠিয়াই দিব কিন্তু নিজৰ পোৱালিটো সেই এহেজাৰটাৰ মাজত যদি আহি গাখীৰ খাব বিচাৰে তাক পাতি দিব আৰু তাৰ গা চেলেকি থাকিব কিয় এই হাজাৰটা গাই পোৱালিৰ মাজতো গাইজনীয়ে নিজৰ পোৱালিটো কিয় চিনি পায় কাৰণ বৈষম্যতাৰে ভৰা এজোপা গছত যদি এহেজাৰটা ফল আছে এই ফল এহেজাৰটাৰ আপোনালোকে যদি তাক যদি প্ৰেক্টিকেল কৰি চাই যদি টেষ্ট কৰি চায় ইটোৰ লগত সিটোৰ মিল নাই ইমান বৈষম্যতাৰে ভৰা সেয়াও আৰু বাদ দিলোঁ এই বুঢ়া আঙুলিৰ চাপটো আমি যিটো আৰ টি আই বা এল টি আই কওঁ আমাৰ পুৰুষসকলে এল টি আই দিয়ে লেফ্ট যিটো বুঢ়া আঙুলিৰ চাপ লগাই আৰু আইসকলে সোঁহাতৰ বুঢ়া আঙুলিৰ চাপ লগায় এই জেগাকণো কাৰো লগত কাৰো মিল নাই ইমান বৈষম্যতাৰে ভৰা এখন সংসাৰ এটা বস্তুৰ মিল আছে সেইটো হৈছে আমাৰ সকলোকে আনন্দ লাগে এইটো সত্য আৰু যিটো আনন্দৰ কাৰণেই আমি চৈধ্য ৰাতিপুৱা শোৱাৰ পৰা উঠাৰ পৰা বুলি ৰাতি শোৱালৈকে অহৰহ কৰ্মত ব্যস্ত হৈ আছোঁ কিয় আমাক আনন্দটো লাগে আজি আপোনালোক ইয়ালৈ কিয় আহিছে অকল নিমন্ত্ৰণ দিছে বুলি নহয় মনত এটা ভাৱ আছে তালৈ যাম ঈশ্বৰৰ কথা শুনিম নাম হ'ব তাত প্ৰভু ভগৱন্তৰ আমি নাম শ্ৰৱণ কৰিম এটা মনত ভাৱ ভকতৰ সংগ পাম ইজনে সিজনক লগ পাম কিয় লগ কৰিলে কি হ'ব আনন্দ মানে চোৰটোৱে চুৰ কৰিবলৈ গৈছে আনন্দ লাগে পুলিচে তাক ধৰিবলৈ গৈছে আনন্দ লাগে এক্সট্ৰিমিষ্ট জংঘলত ঘূৰি আছে আনন্দ লাগে সকলোকে আনন্দ লাগে আনন্দটো পাম কেনেকৈ সেইটোৰ কথাই আল্টিমেটলি ইয়াত কৈছে যে যিজন কৃষ্ণত শৰণ ল'লে তুমি আনন্দ পাবা এতিয়া কৃষ্ণ কোন কৃষ্ণ শব্দৰ অৰ্থ উদ্যোগত দিছে মহা মহাভাৰতৰ কৃষি ভূ বাচক শব্দ ম নিবৃত্তি বাচক দ্বয়োৰেখাত পৰম ব্ৰহ্ম কৃষ্ণ এতিয়া বিধিহঁতে মানে কৃষ আমাৰ মহাপুৰুষে অনুবাদ কৰিছে কৃষ হেন শব্দ এইটো পৃথিৱী বাচক ভৈলা মহ আনন্দত প্ৰৱৰ্তই দুয়োৰে একো পদ মিলি পৰম ব্ৰহ্ম ৰূপ কৃষ্ণ নাম আনন্দক মাত্ৰ কয় কৃষ্ণ মানে আনন্দ আৰু আনন্দ যিটো আমাক লাগে সেইটো মানে কৃষ্ণ যদি আমাক আনন্দ লাগে তেতিয়াহ'লে যেতিয়ালৈকে আপুনি আনন্দত আশ্ৰয় নলয় তেতিয়ালৈকে আপুনি কোনোদিন আনন্দ নাপায় আপুনি ডাক্তৰ তাত গৈছে আপোনাৰ অসুখ হৈছে ডাক্তৰে টেষ্ট কৰিলে কৰি প্ৰেছক্ৰিপশ্যন এখন দিলে যে মেডিচিনখিনি লৈ যাব আপুনি মেডিচিন কিনিবলৈ ক'লৈ যাব চাহৰ দোকানত কাপোৰৰ দোকানত মলত ফলৰ দোকানত নে ফাৰ্মাচী ফাৰ্মাচীত যাব কাৰণ আপোনাক লগা বস্তুটো ফাৰ্মাচীত আছে এতিয়া আমাক আনন্দ লাগে আৰু আমি কৃষ্ণৰ ওচৰত নাচাব ই কেনেকৈ সম্ভৱ অসম্ভৱ কোটি কোটি জন্ম আপুনি মনুষ্য লওক তথাপিতো আপুনি কেতিয়াও আনন্দ নাপায় কাৰণ যেতিয়ালৈকে য'ত আনন্দ আছে তালৈ যদি আমি নাযাওঁৱেই তেতিয়াহ'লে আপুনি আনন্দ কোনো জীৱনত নাপায় কোটি কোটি জন্ম হয়তো আমিও বহুবাৰ আহিছোঁ কিয় পোৱা নাই আজিলৈকে এইটো কাৰণে পোৱা নাই যে আমি কৃষ্ণত শৰণ লোৱা নাই আৰু যদিও লৈছোঁ যদিও লৈছোঁ ওপৰে ওপৰে এটা সাধাৰণ অনুষ্ঠান হিচাপে ল'লোঁ বহুতেতো শৰণ লোৱাৰ পাছতো শৰণৰ বাক্যই পাহৰিলে কি ক'ব লাগে কি নাই হে গুৰু সেৱা কৰোঁতে কিনো শৰণৰ কথা আছিলে কিনো কৈছিলে স্মৰণ কৰিবলৈ মনলৈ আনিবলৈ পাহৰিলোৱে কি ক'লে কি নাই গতিকে আল্টিমেটলি আপুনি মনেৰে কৃষ্ণৰ চৰণত যিটো সম্পূৰ্ণ ট'টেল ছাৰেণ্ডাৰ বুলি যিটো কয় সম্পূৰ্ণৰূপে সমৰ্পণ কৰি দিব লাগিব যদি আনন্দটো বিচাৰিছে তাৰ পাছত তেওঁৰ লীলা চাওক মুকং কৰতি বাচালম পংগুং লংঘয়তে গিৰিম গতিকে তেওঁ তেতিয়া দেখুৱাব যাৰ দায়া বলে খোৰা পৰ্বত চঢ়াৱে মুখে ৰাও নাহি যাৰ সিটো কবি হোৱে তেওঁ তেতিয়া তেওঁৰ লীলা দেখুৱাব আপুনি আপোনাৰটোতো কৰক সেইজন কৃষ্ণক চিনাকি কৰাই দিলে কোনে সুখদেৱে কৰাই দিলে পৰীক্ষিত এই সাত দিনৰ ভিতৰত সাত দিনৰ ভিতৰত ঈশ্বৰ চিনাকি কৰাই দিলে সেইকাৰণে কৈছে তজু উপদেশে আৱেগে জানিলোঁ প্ৰাণৰ বন্ধু কৃষ্ণক কৰিলাহা যেন কিনো কৃপা মোক চক্ষু দিলা অন্ধলা যেনেকৈ এজন অন্ধ মানুহক যেনেকৈ চক্ষু দান কৰাৰ পাছত ই জল জল পট পটকৈ দেখা পায় ঠিক তেনেকৈ এতিয়া মই দেখা পাইছোঁ কাক ভগৱান কৃষ্ণ ক'ত হৃদয়ত বাহিৰত দেখা নাই আজিকালিতো আমাৰ বহুতত আছে আপোনালোকৰ ফালে আছে নাই নাজানো আমাৰ গাঁৱত থকা নামঘৰজনৰ পাৱাৰটো কম এই অমুকত থকাজনৰ বেছি গতিকে তাত যাওঁ হে ইয়াত থকাজনৰ পাৱাৰ নাইণ্টি পাৰ্চেণ্ট ফিফটি পাৰ্চেণ্ট গতিকে অমুকত গ'লেহে মনোবাঞ্চিত ফল এইবিলাক মিছা কথা প্ৰহ্লাদে প্ৰহলাদক যেতিয়া হিৰণ্য কশব্য সুধিছিল আৰে তোক যে এই যে হাতীয়ে খুচি দিলে দাঁত ভাগি যায় জাঠিয়ে খুচিলে জাঠি ভাগি যায় ডিঙিত শিল বান্ধি পানীত পেলাই দিলে তই যে ওপৰলৈ ওপঙি আহ পাহাৰৰ ওপৰৰ পেলাই দিলে তোৰ যে একো নহয় তই যাদু মন্ত্ৰ যাদুনে কি বোলে মই একো যাদু মন্ত্ৰ নাজানো মই কেৱল কৃষ্ণৰ চৰণত তেওঁৰ নাম লৈ আছোঁ কষ্ট তেওঁৰ একান্ত তেওঁৰ চৰণত শৰণ লৈছোঁ এতিয়া তোৰ কৃষ্ণ আছে ক'ত মোৰ দৰে এই দৈত্যৰ ঘৰত আহিবলৈ বোলে কেলে নাথাকিব কৃষ্ণটো সৰ্বত্ৰে সৰ্বদা সকলোতে ব্যাপ্তমান হৈ আছে তেনে এইটো খুটাত আছেনে নাই বোলে আছে দিলে মুখ খাটা তাৰ পৰাই ওলাল নৰসিংহ ৰূপী ভগৱান মানে মানে এইটো বুজাইছে যে প্ৰতিটো কণ কণত অনুপৰমাণুত ভগৱান কৃষ্ণ ব্যাপ্ত হৈ আছে আপোনাৰ নিষ্ঠা আছেনে নাই বিশ্বাস আছেনে নাই ভক্তিমাৰ্গ বিশ্বাস ওপৰত কৈছে মানি বুলি কৈছে আগতে মানি লওক আমি মানো নে নাই নাম গাই আছোঁ নামৰ প্ৰভাৱ নাই কিয় নাই কাৰণ মনটো ভগৱানৰ স্বৰূপত লগাবই পৰা নাই যেতিয়ালৈকে প্ৰভু ভগৱন্তত আমি মনটো স্থিত কৰিব নোৱাৰিম একচিত্ৰে তেওঁৰ ওচৰত শৰণ ল'ব নোৱাৰিম তেতিয়ালৈকে বাকীবিলাক ওপৰে ওপৰে ঘূৰি থাকিব সেইকাৰণে ইয়াত কৈছে যে তজু উপদেশে আৱেগে জানিলোঁ প্ৰাণৰ বন্ধু কৃষ্ণক কৰিলাহা যেনক কিনো কৃপা মোক চৈখু দিলা অন্ধলাক যেনেকৈ এজন অন্ধক তুমি চখু দিলা তেনেকৈ তুমি মোৰ প্ৰাণৰ ভদু কৃষ্ণক চিনাকি কৰাই দিলা কৃষ্ণ শ্ৰীৰাম সংসাৰ তাপত মৰ মোৰ লোক হণী স্তৰ শৱতচিত আচৰ্য যু নদবুত এৰাম যিটো শাস্ত্ৰ ম কৰিলা হাতত কি চুনে দেখিলো আন ঈশ্বৰ কৃষ্ণক প্ৰকাশে সদায় নামে কৰ্ম প্ৰধা ব্ৰম কলা তাহন্তে ভইলা প্ৰক মৃত লাগি গোৰ

সংসাৰ তাপত মৰৈ মূঢ়লোক কৰাহা তাক নিস্তাৰ কেশৱতঃ চিত্ত আচৰি যাৰ ইটো নুহি অদ্ভুত তাৰ যিটো শাস্ত্ৰমতঃ কঢ়িলাহা তাত কিছু নেদেখিলোঁ আন ঈশ্বৰ কৃষ্ণক প্ৰকাশে সদায় নামে সে ধৰ্মধান সংসাৰ তাপত মৰৈ মূঢ়লোক কৰাহা তাক নিস্তাৰ আমাৰ প্ৰতিজন মানুহ সংসাৰৰ তিনিটা তাপত তাপিত হৈ আছে আদি দৈৱিক আদি ভৌতিক আৰু আধ্যাত্মিক আদি দৈৱিক কোনবিলাক যিবিলাক দ্ৰব্য দোষত আহে কেতিয়াবা ভূমিকম্প হৈ গ'ল কেতিয়াবা কিবা হৈ গ'ল বিভিন্ন ধৰণৰ য'ত দ্ৰব্য দোষত যিবিলাক আমি তাপ পাওঁ কষ্ট পাওঁ এক হৈছে ভৌতিক ভূতৰ পৰা যিবিলাক আহিছে যিবিলাক ভূতৰ পৰা ধৰি লওক কুকুৰে কামুৰি দিলে মেকুৰীয়ে আঁচুৰি দিলে বা কোনোবাই আপোনাক কিবা কৰি অপকাৰ কৰিলে যিবিলাক